মা, মা, তোৰ নামত তুলসী তলত চাকি গছি জ্বলাইছোঁ। ধিমিক ধিমিককৈ জ্বলি থকা চাকিটোত তোৰ হাঁহিটো বিচাৰিছোঁ। নিসংগ মা, বৰ নিসংগ। সৰল মনৰ তই বুজি নাপাবি আজিৰ এই জালিম দুনিয়াখন। তোৰ হাতৰ নাৰিকলৰ লাৰুটোৰ দৰে মিঠা নহয় মা এই দুনিয়াখন। আজি বিচাৰি ফুৰিছোঁ তোৰ আচলখন, য'ত আছিল কেৱল মৰম আৰু মৰম। ভাগৰি পৰিছোঁ মা, ভাগৰিছোঁ বৰ বেয়াকৈ। পাৰিলে তোক দেখালোহেঁতেন হতশয় আৱৰা কলিজাটোত স্বাৰ্থপৰ মানুহৰ আচৰবোৰ। কি দিলোঁ, কি পালোঁ, এইবোৰলৈ তোৰ মতলব নাই, কাৰণ তই হলি মা। বুকুচাত লওঁতে কামি হাড়ডাল বিষাই, ভোক আছে, তথাপি মোৰ পূৰ্ণ পেটটোলৈ চাই এগিলাচ পানীৰে আৰম্ভ হয় তোৰ নিচুকনি গীত, কাৰণ তই হলি মা। এতিয়া মোৰ দুনিয়াখন তেনেই সৰু মা, তোৰ হাতৰ নাৰিকলৰ লাৰুটোৰ দৰে। তেনেই উদং তইবিহীন ঘৰটোৰ দৰে। ময়ো উদং, নিজৰ বুলিবলৈ একোৱেই নাই। জীয়াই আছোঁ কেৱল আনৰ আশাবোৰ জীয়াই ৰখাৰ বাবে। বুকুখন বিষাই মাজে মাজে, কিমাননো আৰু দৌৰিম আনৰ বাবে। জিৰাবলৈও ঠাই নাই, কেৱল অংক আৰু অংক, পোৱা নোপোৱাৰ হিচাপ। তই বুজি নোপোৱা হিচাপ। নোৱাৰা হৈছোঁ মই, নোৱাৰা হৈছোঁ মই। মদ খাওঁ আজিকালি, তথাপি নাভাবিবি সলনি হৈছোঁ বুলি। একেই আছোঁ মই, তোৰ সেই আগৰ নিচুকনি গীত শুনি ভাল পোৱা শিশুটোৰ দৰে। সলনি হৈছে কেৱল সময় আৰু এই দুনিয়া। ৰ না, আৰু অলপ সময় চাকিৰ শলিতাডাল শেষ হওঁ। তাৰপিছত কেৱল অন্ধকাৰ। হেৰাই যাব তোৰ হাঁহিটো, ময়ো হেৰাই যাম মোৰ জীৱনৰ অন্তহীন এন্ধাৰত, য'ত বিচাৰি ফুৰিম মই মোক, বিচাৰি ফুৰিম তোৰ সেই আচলখন, আৰু বিচাৰি ফুৰিম মোৰ চকু পানীবোৰ ঢাকি থব পৰা তোৰ সেই বিশাল বুকুখন, কাৰণ তই যে মোৰ মা।